হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু ময়ো ভাল বেয়াৰ মাজতে আছোঁ। আজি হৈছে 14 ফেব্ৰুৱাৰী। আজি ভেলেণ্টাইন ডে'ৰ লগতে সৰস্বতী পূজাও পৰিছে। মই বিশেষকৈ সৰস্বতী পূজা বুলিয়ে অকণমান ওলাই যাম আৰু আপোনালোককো সকলোখিনি দেখুৱাই থাকিম। আপোনালোকে কিন্তু ভিডিঅ'টো শেষলৈকে চাব লাগিব। আৰু এয়া এতিয়া মই খৰধৰকৈ ওলাই আহিলোঁ, এইফালে জানিবাক লগ পাই গ'লোঁ। আৰু এতিয়া আমি যাম MES কলনীলৈ। ইয়াতে মানে মোৰ ফ্ৰেণ্ড এজনী থাকে, তাহাঁতৰ ইয়াতে সৰস্বতী পূজা পাতিছে, তাই মাতি আছিলে। চ' ভাবিলোঁ অকণমান সোমাই যাওঁ। এইফালে আমাক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন দেই। আৰু ভিডিঅ'টো ষ্টাৰ্টিং কৰিবলৈ সময়ে নহ'ল, এনেকৈয়ে ষ্টাৰ্ট কৰিলোঁ। আৰু এইফালে চাওক, আহি পাই গ'লোহি। এতিয়া আমি দেৱীমাৰ ওচৰত আশীৰ্বাদ লৈ লওঁ। আৰু এইফালে মোৰ লগৰজনীয়ে অকণমান ভিডিঅ' কৰি দিছে। আৰু আমি সৰস্বতী মাৰ ওচৰত আশীৰ্বাদ লৈ মা প্ৰসাদটো খাই ল'লোঁ। ইমান ভিডিঅ' কৰা নহ'লে বাৰু। আৰু খাই বৈ আমি এতিয়া যাব ওলাইছোঁ ডলফিন ৰিজৰ্টলৈ। আমাৰ চাবুৱাতে এখন ডলফিন ৰিজৰ্ট খোলা হৈছিলে, কেইবামাহো হ'ল বাৰু, যোৱাই হোৱা নাছিলে। ভাবিলোঁ আজি তালৈকে যাওঁ। আৰু এইফালে বাহত বহিছে, মই অকণমান ভিডিঅ' কৰি দেখুৱাই দিছোঁ। চ' গাইজ, এতিয়া আমি আহি পাই গ'লোঁ সেই ডলফিন ৰিজৰ্ট। এয়া হাইৱে ৰাস্তাৰ কাষতে হয়। আজি প্ৰথম আহিছোঁ, আপোনালোককো দেখুৱাই থাকিম। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। আৰু বেছি দূৰ নহয় বাৰু, ওচৰতে হয়। আৰু মোক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন। এয়া এতিয়া আমি ইয়াতে টিকেট কাটি ল'ম। এইফালে ল'ৰা ছোৱালীবিলাক আহিছে আৰু গাইজ, এইফালে চাওকচোন জুবিন দাক ইমান ধুনীয়াকৈ আঁকি ৰাখিছে ইয়াতে। ইয়াতে আপোনালোকে ফটো তুলিব পাৰে। আৰু এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ। আগত আৰু কি কি আছে সকলোখিনি আপোনালোকক দেখুৱাই থাকিম। আজি ফাৰ্ষ্ট টাইম আহিছোঁ ইয়ালৈ। আৰু এইফালে চাওক, এতিয়া ল'ৰা ছোৱালীবিলাক সকলো লাহে লাহে আহি আছে। আৰু ইয়াতে আজি এটা কম্পিটিশ্যন আছে। কিহৰ কম্পিটিশ্যন মই আপোনালোকক ক'ম বাৰু। এই ডলফিন ৰিজৰ্টখন আছে আমাৰ চাবুৱাৰ 20 মাইলত, মেইন ৰোডৰ কাষতে হয়। আৰু খুব ধুনীয়াকৈ বাঁহেৰে সাজিছে। আৰু এইফালে আপোনালোকে ইয়াতে খোৱা বোৱাও কৰিব পাৰে। এইফালে মানুহে খাই আছে কিছুমানে। আৰু খুব ভাল লাগিছে আহি, ওচৰতে যেতিয়া এনেকুৱা এখন ৰিজৰ্ট আছে। আহিছোঁ ইয়াতে, মজা লাগিছে। আমাৰ সৰস্বতীক যদি চাই লওক ইয়াত। হাই বা, আমাৰ ৰিজৰ্ট কি ধুনীয়া, পানী শুকালে। এইফালে ব'টিঙৰ চিষ্টেম আছে, এইফালে চাব পাৰে। চাওক, এইটো চেলফি পইণ্টটো হয়, ইয়াতে আপোনালোকে ৰিলচ বনাব পাৰে। আৰু গাইজ, মই আপোনালোকক কোৱাই হোৱা নাই, আজি একচুৱেলি ইয়াতে এই ৰিজৰ্টখনতে মানে ৰিলচৰ প্ৰতিযোগিতা এটা চলিছে। মানে কি হৈছে, চাবুৱা লাইভতে ৰিলচখিনি দিয়া হ'ব, শ্বেয়াৰ কৰা হ'ব। যোনে বেছি ভিউজ, লাইকছ আৰু কমেণ্ট পায় তেওঁৱে জিকিব বাৰু। সেইকাৰণে ভাবিলোঁ আমিও অংশগ্ৰহণ কৰোঁ এই প্ৰতিযোগিতাটোত। এনেইতো ৰিলচ বনাই থকা হয়, ইয়াতে ফুৰিবলৈও আহিলোঁ, লগতে ৰিলচো বনাইছোঁ। আৰু এইফালে চাওক, আমাৰ বাকেইজনী এইফালে ৰিলচ বনাইছে, মই অকণমান দেখুৱাই দিছোঁ আপোনালোককো। আৰু এই চেলফি পইণ্টটোতে মানে ৰিলচটো বনাই পিনে আপলোড কৰিব লাগিব। যিয়ে মানে ভিউজটো বেছি পাব, লাইকছ বেছি পাব, তেওঁৱে জিকিব। চ' সকলো ইয়াতে বনাইছে আৰু সকলোৱে চায়ো থাকে, বৰ লাজ লাগে। এনেকৈয়ে দুখনমান ফটো তুলি ল'লোঁ আৰু ৰিলচো বনাই ল'লোঁ। আৰু অকণমান দেখি দিছোঁ, তেনেকৈ চাবলগীয়া বৰ বিশেষ নাই ইয়াত। এতিয়া আমি ঘৰলৈ যামগৈ। বাহ, মজা। সৰস্বতী সৰস্বতী পূজা বুলি ওলাই আহিছো ডলফিন ৰিজৰ্টলৈ। ভিউটো দেখাই দিয়া ক'ৰবাত। Thank you.
So guys, এতিয়া আমি ইয়াৰ পৰা যাওঁ গৈ আৰু আমি বাহিৰে বাহিৰে যাম বার্থডে খাবলৈ আকৌ বার্থডে খাবলৈ যাম সকলোকে আপোনালোকক দেখুৱাই থাকিম আৰু আপোনালোকে যদি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ সাবস্ক্রাইব কৰিব মোৰ চেনেলটো হেল্লো এভৰিওৱান এতিয়া আমি ডলফিন ৰিজৰ্টৰ পৰা আহিলোঁ আৰু এতিয়া গৈ আছো বার্থডে খাবলৈ কত গৈ আছো সকলোখিনি আপোনালোকক দেখুৱাই থাকিম আপোনালোকে ভিডিঅ'টো সেইখনকে চাই থাকিব আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পাইছে প্লিজ কমেণ্ট কৰি জনাব ঠিক আছে তেতিয়াহ'লে আগলৈ ভিডিঅ'টো চাই থাকক আৰু এয়া এতিয়া আমি বাৰ্থডে ঘৰত আহি পাই গ'লোহি মানে ওচৰৰ দাদাজনৰ পুতেকৰ বাৰ্থডে আছিলে এতিয়া কেক চেক কাটিবলৈ ৰেডি হৈ গ'ল আৰু এতিয়া আমি খানাটো মজাছে খাই লওঁ ভোকো লাগি আছিলে আৰু আজি আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব তো আজিলৈ আহিছোঁ বাই বাই